নোয়াল ডাঙৰীয়া, ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়া, লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া, মোৰ মন্ত্ৰীসভাৰ সতীৰ্থসকল, সন্মানীয় বিধায়ক মানৱ ডেকা, বলিন চেতিয়া, প্ৰশান্ত ফুকন, তেৰজ গোৱালা, পোনাকণ বৰুৱা, বিনোদ হাজৰিকা, চক্ৰধৰ গগৈ, তৰংগ গগৈ, মুখ্য সচিব ৰবি কুতা ডাঙৰীয়া, সভাত উপস্থিত ঋতুপৰ্ণ বৰুৱা, ডিব্ৰুগড় পৌৰসভাৰ মেয়ৰ ডক্টৰ চৈকত পাত্ৰ ডাঙৰীয়া, চৰকাৰী বিষয়াসকল, অভ্যাগত অতিথিসকল, আইমাতৃসকল, যুৱক যুৱতী, বন্ধু বান্ধৱীসকল আৰু সুধীবৃন্দ, 2023 চনত ডিব্ৰুগড়ত আমি অসম চৰকাৰৰ এখন কেবিনেট বৈঠক অনুষ্ঠিত কৰিছিলোঁ। সেইদিনাখন কেবিনেট বৈঠকতে আমি এটা সিদ্ধান্ত লৈছিলোঁ যে ডিব্ৰুগড়ত আমি প্ৰথম অৱস্থাত মুখ্যমন্ত্ৰীৰ সচিবালয় এটা স্থাপন কৰিম। এই মুখ্যমন্ত্ৰীৰ সচিবালয় স্থাপন কৰাৰ যি সপোন আছিল, আজি সি বাস্তৱত পৰিণত হ'ল। মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ জৰিয়তে আমি 9খন জিলাৰ প্ৰশাসনিক কাম কাজ ডিব্ৰুগড়ৰ পৰা নিৰীক্ষণ কৰাৰ এটা প্ৰয়াস আৰু প্ৰচেষ্টা চলাম। এই 9খন জিলাত অসমৰ কেইবাখনো বিশ্ববিদ্যালয় আছে, কেইবাখনো চিকিৎসা মহাবিদ্যালয় আছে, কেইবাটাও গুৰুত্বপূৰ্ণ উদ্যোগ আছে আৰু ইয়াৰ লগতে কেইবাখনো অসমৰ সৰহসংখ্যক চাহ বাগিচা এই অঞ্চলটোতে সীমাবদ্ধ হৈ আছে। সেই দিশৰ পৰা অসমৰ অৰ্থনৈতিক, ৰাজনৈতিক আৰু সামাজিক পটভূমিৰ ফালৰ পৰা আজিৰ দিনটো অতিশয় গুৰুত্বপূৰ্ণ। এই মুখ্যমন্ত্ৰীৰ সচিবালয় আমি দিশপুৰৰ মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ লগত টেকন'লজিৰ জৰিয়তে আমি লাইভ ৰিলেশ্যন স্থাপন কৰিছোঁ। ইয়াৰ ফলত মুখ্যমন্ত্ৰীগৰাকী ডিব্ৰুগড়ত থাকিলেও সচিবালয়ৰ কাম নিৰন্তৰ গতিত চলি থাকিব। এটা সময়ৰ বাবেও অসম সচিবালয়ত এনেকুৱা এটা ধাৰণা নহ'ব যে মুখ্যমন্ত্ৰী 4 দিন অনুপস্থিত আছে। অৰ্থাৎ এই কাৰ্যালয়ত বহা আৰু গুৱাহাটীৰ কাৰ্যালয়ত বহাৰ মাজত কোনো পাৰ্থক্য নাথাকিব আৰু তাৰ ফলত মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ৰ উন্নয়ন বা উজনি অসমৰ উন্নয়নৰ ক্ষেত্ৰত, উত্তৰ অসমৰ উন্নয়নৰ ক্ষেত্ৰত ডিব্ৰুগড় সচিবালয়ত বহি তেখেতে কাম কাজ কৰিব পাৰিব। আজি আমি মুখ্যমন্ত্ৰীৰ সচিবালয় ইয়াতে স্থাপন কৰিছোঁ, কিন্তু আমাৰ লক্ষ্য হ'ল যে ডিব্ৰুগড়ৰ গুৰুত্ব ক্ৰমান্বয়ে আমি বঢ়াই বঢ়াই গৈ থাকিব লাগে আৰু সেই দৃষ্টিভংগীৰ ফালৰ পৰা অহা কেইটামান দিনত আমাৰ মন্ত্ৰীসভাৰ সদস্যসকল বহিব পৰাকৈও ইয়াত আমি এটা মন্ত্ৰীসভা ভৱন আমি নিৰ্মাণ কৰিম। অৰ্থাৎ অসমৰ 16জন মন্ত্ৰীয়ে, 19জন মন্ত্ৰীয়ে ইয়াত বহিব পাৰিব, মুখ্য সচিব ইয়াত বহিব পৰাকৈ আমি এটা সচিবালয়ৰ আন এটা অংশ ইয়াতে আমি স্থাপন কৰিম। ডিচিসকলে যাতে আমি ইয়াতে কনভেনশ্যন আদি পাতিব পাৰোঁ, ইয়াতে আমাৰ এটা ডাঙৰ কনভেনশ্যন চেণ্টাৰো স্থাপন হ'ব। শেষত ডিব্ৰুগড়ত যাতে ৰাজ্যিক ফাংচনসমূহো ডিব্ৰুগড়ত কোনো অসুবিধা নোহোৱাকৈ আমি ইয়াতে অনুষ্ঠিত কৰিব পাৰোঁ, তাৰ বাবে 1000 লোক বহিব পৰা এটা আটক ধুনীয়া প্ৰেক্ষাগৃহও ইয়াত স্থাপন হ'ব। ইয়াৰ ফলত আমাৰ ৰাইজৰ যিমানবিলাক কাম গুৱাহাটীত আমি দেখা পাওঁ তাৰ বহুখিনি কাম আমি ডিব্ৰুগড়তে কৰিব পাৰিম আৰু ক্ৰমান্বয়ে অসমৰ আৰু উত্তৰ ভাৰতৰ এখন গুৰুত্বপূৰ্ণ চহৰ হিচাপে ডিব্ৰুগড় উদ্ভাসিত হ'ব। স্বাভাৱিকভাৱে গোটেই চৰকাৰখন যেতিয়া ডিব্ৰুগড়লৈ আহিব, ডিব্ৰুগড়ৰ আৰ্থ সামাজিক পৰিৱেশৰো পৰিৱৰ্তন হ'ব,
ইনফ্রাস্ট্রাকচারও ডেভেলপমেন্ট হব। নখন জেলার হিচরিত হয়ে থাকা বিশ্ববিদ্যালয়, চিকিৎসা মহাবিদ্যালয়, উদ্যোগ সমূহেও পাবলগিয়া অ্যাটেনশন তেওঁলোকে ইয়ারপরা নিরবিচ্ছিন্নভাবে পাব পারিব, আর তার ফলত সরু সরু সমস্যাব সমাধানের কারণে বহু দিনলৈ অপেক্ষা নকৰি ইয়াতে তেখেতসকলে নিরন্তরভাবে আলোচনা করিব পারিব। অহা অক্টোবর মাহত মই ইয়াত যেতিয়া আহিম, সাধারণতে আমি যেতিয়া শদিয়ার কথা পাতো, আমি যেতিয়া ডুমডুমার কথা পাতো, ডিগবৈ কথা পাতো, আমি সাধারণতে ডিসিজনের লগতে ভিডিও কনফারেন্সত পাতি বিষয়বিলাক সমাপন করো। অহা চারিদিন যেতিয়া ইয়াতে মই আহিম, মই ঠিক করে লৈছো যে তিনি ঘন্টা তিনি ঘন্টা এটা সমষ্টির লগত জড়িত সার্কেল অফিসার, ওসি আর বিডিও সকলকে মাতি বিধায়ক আর উপায়ুক্তর লগত একেলগে বহি সেই সমষ্টিটোর কথাই তিনি ঘন্টা একেলগে আলোচনা করিম। অর্থাৎ এতিয়া মই ইয়াত যেতিয়া বহিম, চারিদিনের তিনিদিন তিনি ঘন্টা যদি মই তিনিটা সমষ্টিক দিও, এটা যাত্রাত মই বারোটা সমষ্টি ওসি পর্যায়লৈকে, সার্কেল অফিসার পর্যায়লৈকে, বিডিও পর্যায়লৈকে মই মনিটরিং করিব পারিম। তার ফলত সরু সরু সমস্যা যিবিলাক সরকারের নির্দেশের কারণে রখি থাকে, বহুত সময়ত ডাঙর ডাঙর সভাবিলাকত এই কথাবিলাকে স্থান নাপায়, তেনেকুয়া ধরনের কথাবিলাকও ইয়াত আমি সমাধান করিব পারিম। যিকোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990 নম্বরত।